সকলোকে নমস্কাৰ। এইটো ইউটিউবত মোৰ প্ৰথমটো ব্লগিং ভিডিঅ' হয় আৰু আজি আমি যাই আছোঁ মৰিগাঁও। প্ৰথমতে মৰিগাঁও যাম আৰু তাৰপিছত যদি সম্ভৱ হয় তেনেহ'লে আমি মহামৃত্যুঞ্জয় মন্দিৰো যাম আৰু অংশুমান আহি আছে, একেলগে যাম, চাই থাকক। আৰু এয়া অংশুমান আহি পালে, এতিয়া আমি প্ৰথমতে অংশুমানহঁতৰ মামাহঁতৰ ঘৰত যাম আৰু তাৰপিছত আমি ডিমু ডাইৰেক্ট গুৱাহাটী যাম। আৰু অংশুমান গাড়ীখনে ৰেডি না? Yes, ready bro. আৰু একদম গামোচা চামোচা বান্ধি লৈ আহিছোঁ আৰু গাড়ী পৰা একদম তেল চেল ভৰা হৈ গৈছে, একদম তেল গাইড হৈ গৈছে। এতিয়া আমি জাষ্ট যাব লাগে, হেলমেট সকলো লোৱা হৈছে আৰু দুজন উঠা যিহেতু এছ অ' পিত ওলাই গৈছে তো কথা নাই। তো এতিয়া আমি প্ৰথমতে অংশুমানহঁতৰ মামাহঁতৰ ঘৰত যাম, কিবা এটা বস্তু ল'ব আছে, তাৰপিছত আমি ডাইৰেক্ট গুৱাহাটী হৈ মৰিগাঁও যাম। চাই থাকক। এতিয়া অংশুমানহঁতৰ মামাহঁতৰ ঘৰৰ পৰা বস্তুখিনি লোৱা হৈ গ'ল। এতিয়া আমি আৰু মিঠাই ল'ব লগা আছে অলপ, মানে আমি যাই আছোঁ অংশুমানৰ দাদাবক কইনা চাবলৈ। কইনা মানে আগতে ঠিক হৈ গৈছে, ৰিং চেৰিমনি হৈ গৈছে, কিন্তু মানে আজি এনেদৰে যাম আৰু তাৰপিছত আমি মহামৃত্যুঞ্জয় মন্দিৰটো চাই যাই আছোঁ। যেতিয়া মিঠাই লৈ যাওঁ অলপমান ইয়াতে বহুতখিনি চবতে মিঠাই লৈ লওঁ, তো মিঠাই লৈ আৰু এতিয়া আমি নাৰেঙ্গী আহি পালোঁ আৰু ইয়াৰ পৰা মৰিগাঁও বেছি দূৰ না, আৰু এঘণ্টাত পাই যাম আমি আমাৰ যাবলগীয়া ঠাইত। আৰু ইয়াৰ পৰা চিধা গ'লে আমি মায়াং মৰিগাঁও যাম আৰু মুণ্ডাৰ আধা আমি আৰু এয়া মুণ্ডা আহি পাইছে। মুণ্ডাৰ আজি হেৰি কি বুলি কয় ৰিং চেৰিমনি আগতে হৈ গৈছে, আজি খালি আমি এনে চাব যাম আৰু ফুৰি আহোঁ আৰু মায়াং ফুৰি আহোঁ সুমন দা আৰু আৰু তাৰপিছত হেৰি যাম আমি ন কি বুলি যাম, তাৰপিছত আমি দুখন বাইক পালচাৰ 220 আৰু মিত্ৰত আমি এতিয়া যাত্ৰা আৰম্ভ কৰোঁ।
hutan. Aru eti ami aibesu Chandrapura nise kahot thaka ta nodi aru he nodi tu sabo pare ekdom usor kahorene Brahmaputra log lagise. Sumon dai zoom ko dibo nodi tu. Ei ta ekdom dekhise ne direct Brahmaputra log lagise nodi tu. Aru ta dhuniya bhiwa ta ase sumon dai camera tu ghurai dibo sari phale ebar. Sari phale. Aru ami olop pisote Moriga pame ya. Aru ki aman dara time ase? Aro ifale gole pai Jagirod aro ifale Morigao pame aro pisote ami jetu maeng hoyechilo ifale humaisu aro pame aro pisot finally ami Morigao e palo aro alo pisote ami bodo ghor pam aro tare pisote ami direct apunar opo feri lok pam Mahamrityunjay mandir aro Morigao. Aru ami bohotor ghor ahi paloi olopman agote aru eta kotha iyate ko khujise je moi jehetu itu video ki mane sa hetu moi gom napao kintu iyate eta kotha kok je jehetu ami Mayang aru Pobitorar majhe aisu so tare poribekh khube beya manubere rastat asroi loba laga hoise aru moi video keitaman clip korisu kintu tat sage voice tu bhalkoi nai bo ekane moi extra kata video bana korisu so tare poribekh ekdom khube beya manubere rastat asroi loba laga hoise sari upine kebol pani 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 aru manu jibo jontu gulo rastro sthan no aise jodi arbot sarkare kiba kam arambol ase to phale kinu jodi etialo loa nai te aha kor sarkari arbot hal podok kheba ta lobo aru video tu moi iyate koilo aru next jitu video aise hitu apin direct Mahamrityunjay mandirat log pai aso so ye ara ke ke jas Mahamrityunjay mandir ola pisore ba aru pray 20 km man ase
আৰু পামে আৰু বেছি দিন না বেছি আমাৰ নগাঁও গৌৰৱ আৰু প্ৰায় 23 মিনিট মান আছে 23 মিনিট পিছত পাই যাব আৰু ফাইনালি আমি মন্দিৰৰ মুখ্য দৰখন পাই গৈছো এখন ধুনীয়া মুখ্য দৰ চাব পাৰে আৰু অলপ পিছতে পাম আমি ফাইনালি আমি আহিলো মহামৃত্যুঞ্জয় মন্দিৰ ইয়াৰ পুৰা লগত আপোনাৰ লগত আৰু মহামৃত্যুঞ্জয় মন্দিৰ ইয়াৰ চাব পাৰে পিছফালে ফাইনেলি আজি বহু দিনৰ অপেক্ষাৰ অন্তত আজি এই মহামৃত্যুঞ্জয় মন্দিৰটো আহি পালোঁ বহু দিনৰ পৰা আশা কৰিছিলোঁ হঠাৎ প্লেন হৈছে সেইবাবে চাগে আহি পালোঁ আৰু এতিয়া মই আপোনাৰ লগত ইয়াৰ ভিউটো দেখাই আছোঁ এয়া চাব পাৰে মহামৃত্যুঞ্জয় মন্দিৰ সুন্দৰ মন্দিৰ মই আপোনাক ইয়াৰ পৰা এটা 360 ভিডিঅ' এটা দেখাই আছোঁ চাৰিপিনৰ পৰা এইখন হ'ল মুখ্য দুৱাৰখন বন্ধ আছে ভিতৰৰ পৰা এতিয়াও কাম চলি আছে চাগে আৰু এয়াই মহামৃত্যুঞ্জয় মন্দিৰ আৰু মহামৃত্যুঞ্জয় মন্দিৰৰ এইটো চাৰিওফালে কাষ এটা চাৰিওফালে পৰিৱেশটো চাৰিওফালে পৰিৱেশটো মানে এতিয়া গম পালোঁ সম্পূৰ্ণ মন্দিৰটো এতিয়াও বন্ধ হৈ আছে মানে 12টাৰ পিছত বন্ধ কৰি দিয়ে আৰু 3টাৰ পিছতে মুখ্য দুৱাৰখন খুলি দিয়ে মানে এতিয়াও ভিতৰত যাব নিদিয়ে আৰু বহু এতিয়াও বহু কাম আছে ইয়াৰে ইফালে যাব নিদিয়ে ভিতৰত ইফালে বন্ধ হৈ আছে কিন্তু মন্দিৰটো ধুনীয়া আছে এটা চাই লওক বহুত গৰম মহামৃত্যুঞ্জয় মন্দিৰৰ ভিডিঅ'টো এতিয়া এইখিনিতে সমাপ্ত কৰিলোঁ এতিয়া আমি বহুত ঘৰত যাম আৰু কিবা এটা খাই ৰঙিয়ালৈ ৰাওনা হ'ম এই ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিলোঁ আৰু এই ব্লগিং ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিলোঁ বহু ভাগৰুৱা ৰাস্তা আছিল এই ভিডিঅ'টো এইখিনি এতিয়া 8:51 হ'ল চাব পাৰে এতিয়া 8:51 হ'ল আৰু এইমাত্ৰ আহি পাইছোঁ চ' এই ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰোঁ যদি ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু এইখিনিতে ভিডিঅ'টো সমাপ্ত কৰি থ'লোঁ